নমস্কার, মই ডক্টৰ নাহিদ সুৰিয়া ইছলাম, GNRC হস্পিটেলস গুৱাহাটীৰ মানসিক ৰোগ বিশেষজ্ঞা। প্ৰতি বছৰে 10 অক্টোবৰ তাৰিখটো বিশ্বজুৰি মানসিক স্বাস্থ্য দিৱস হিচাপে পালন কৰা হয়। এই দিৱসটোৰ দ্বাৰা মানুহৰ মাজত মানসিক স্বাস্থ্যৰ গুৰুত্বৰ বিষয়ে অৱগত কৰোৱা এটা প্ৰচেষ্টা চলোৱা হয় আৰু যে মানসিক স্বাস্থ্য শাৰীৰিক স্বাস্থ্যৰ দৰে সমানেই গুৰুত্বপূৰ্ণ এই বিষয়টো লৈ এটা সজাগতা দিয়া হয়। আমাৰ সমাজত মানসিক সমস্যাৰ সৈতে এটা নেতিবাচক মনোভাৱ দেখা যায় বা যিটো আমি কালিমা বা ষ্টিগমা বুলি কওঁ, আৰু যিটোৰ ফলত বহু মানসিক সমস্যাত ভুগি থকা মানুহে উপযুক্ত চিকিৎসা নাপায় আৰু তেওঁলোকৰ সমস্যাবোৰ পৰিত্ৰাণ নহয়। গতিকে এই কালিমাটো আঁতৰিব লাগে আমাৰ সমাজৰ পৰা, কাৰণ যিধৰণে কোনো এজন মানুহৰ কিবা শাৰীৰিক সমস্যা হ'ব পাৰে ঠিক তেনেধৰণে তেওঁ মানসিক কিবা চাপত বা বেলেগ সমস্যাৰ ফলত তেনেকুৱা তেওঁ কিবা ৰোগ হ'ব পাৰে যিটো তেওঁ কোনো দ্বিধাবোধ নকৰি তেওঁ নিজৰে হওক বা তেওঁ আত্মীয়ৰে হওক এজন মানসিক বিশেষজ্ঞৰ ওচৰলৈ পৰামৰ্শৰ কাৰণে যাব লাগে যাতে তেওঁ এই সমস্যাবোৰৰ পৰা পৰিত্ৰাণ পায়। এই বিশ্ব মানসিক স্বাস্থ্য দিৱসৰ বিষয়বস্তু হৈছে মেণ্টেল হেল্থ ইজ এ ইউনিভাৰ্চেল ৰাইট ফৰ অল, যিটোৰ দ্বাৰা এইটো বুজোৱা হৈছে যে প্ৰত্যেকজন মানুহৰে মানসিক স্বাস্থ্য এটা সাৰ্বজনীন মানৱ অধিকাৰ। সমাজৰ প্ৰত্যেকজন নাগৰিক, দুখীয়া হওক, ধনী হওক, বৃদ্ধ হওক, শিশু হওক, মহিলা হওক বা পুৰুষ হওক বা ধৰ্ম জাতি নিৰপেক্ষে সকলোৰে মানসিক স্বাস্থ্য পাবলৈ এটা মানৱ অধিকাৰ আছে। আজিকালি সমাজত মানসিক চাপৰ হাৰ বৃদ্ধি পাইছে যিটোৰ ফলত বহু মানুহৰ মাজত এই ধৰণৰ সমস্যা দেখা যায়, কিন্তু বহু ক্ষেত্ৰত সেই ৰোগটো বা সমস্যাটো তেওঁলোকৰ উপযুক্ত ধৰণে পৰামৰ্শ লোৱা নাযায়। বিশেষকৈ ল'ৰা ছোৱালী, কিশোৰ কিশোৰীৰ মাজত তেনেকুৱা ধৰণৰ সমস্যা বৃদ্ধি পাইছে আৰু বহু ক্ষেত্ৰত যিহেতু এনেকুৱা ট্ৰিটমেণ্ট নোহোৱাৰ ফলত বহুতো দুৰ্ভাগ্যজনক পৰিণাম দেখা যায়, যেনে ছুইচাইডৰ হাৰটো আমাৰ ভাৰতত খুবেই বৃদ্ধি পাইছে যিহেতু বহু ক্ষেত্ৰত হতাশগ্ৰস্ততা বা ডিপ্ৰেশ্যনটো ধৰিব নোৱাৰাৰ ফলত এই ধৰণৰ কিছুমান পৰিণাম দেখা যায়। আমাৰ GNRC হস্পিটেলছত মানসিক স্বাস্থ্য চাইকিয়াট্ৰি ডিপাৰ্টমেণ্ট আছে য'ত আমি এটা টীম হিচাপে আমি পেচেণ্টৰ ট্ৰিটমেণ্ট কৰোঁ, য'ত মেডিচিনছৰ লগতো যদি আমি দেখোঁ পেচেণ্টৰ কাউন্সেলিং লাগে বা তেওঁলোকৰ কিছুমান এছেছমেণ্ট লাগে, সেই গোটেইখিনি ইয়াত কৰা যায় যাতে এগৰাকী ৰোগী, শিশুৱে হওক, বৃদ্ধাই হওক, গোটেইখিনি চিকিৎসা যাতে তেওঁ পায়। ধন্যবাদ।